শিবসাগৰত এখন যুদ্ধ হ'ব। মই মোৰ সৈনিকক মাৰ খাব দিব নোৱাৰো, আৰু যদি যুদ্ধ হয় আৰু কথাবিলাক কি খালি পিছফালৰ পৰা হ'ব নালাগে। আমি লাল চালাম কৰি পোৱা নাই, আমি জাতীয়তাবাদী মানুহ, আমি জয় অসম কোৱা মানুহ, আৰু এখন যুদ্ধ হ'ব। সমূহ সমৰত নামিব দুই আঞ্চলিক ৰাজনৈতিক দল, লাচিত সেনাই গঠন কৰিব ৰাজনৈতিক দল। 2026ৰ বিধানসভা নিৰ্বাচনৰ এবছৰ পূৰ্বেই আত্মপ্ৰকাশ কৰিব আঞ্চলিক ৰাজনৈতিক দলটোৱে। শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ সৈতে সংঘাত তীব্ৰতৰ হৈছে শৃংখল চলিহাৰ। অখিলৰ সৈতে যুদ্ধত অৱতীৰ্ণ হবলৈ সমৰ সজ্জা প্ৰস্তুতত ব্যস্ত হৈ পৰিছে শৃংখল চলিহা। 2021ৰ নিৰ্বাচনত ৰাইজৰ দলৰ প্ৰতি বীৰ লাচিত সেনাই আগবঢ়োৱাৰ সহায়ৰ কথা পাহৰিলে অখিল গগৈয়ে, যাৰ ফলশ্ৰুতিত ৰাজনৈতিক দল গঠন কৰি অখিল গগৈৰ বিৰুদ্ধে প্ৰতিশোধ ল'বলৈ সাজু বীৰ লাচিত সেনা। অখিল গগৈয়ে 2021ৰ পৰা আজিলৈকে এটা কথা স্বীকাৰ নকৰিলে যে বীৰ লাচিত সেনাই অখিল গগৈক জিকাইছিলে। বীৰ লাচিত সেনাৰ লগত এটা সংঘাত কৰিব লৈছে ৰাইজৰ দলে। সংঘাতটো আমাৰ হ'ব লাগিছিলে বিজেপিৰ লগত, আমাৰ সংঘাতটো হৈছে ৰাইজৰ দলৰ লগত। কালি অখিল গগৈ পিয়ে আমাৰ ল'ৰা গাড়ী ৰখাই পেলাই তাৰ ঘৰ নাহক এতিয়া, সি শিৱসাগৰ টাউনত আহি পেলাই গাড়ী ৰখাই সি কৈছে তাক ক্ষমা নোখোজালৈকে গাড়ী যাব নোৱাৰে। এতিয়া আমাৰ সৈনিকক কোনোবাই প্ৰহাৰ কৰিবলৈ আহিব, আমি বহি থাকিম, এইটো বস্তু নহ'ব ন? আৰু যদি যুদ্ধ হয় আৰু কথাবিলাক কি খালি পিছফালৰ পৰা হ'ব নালাগে। আমি লাল চালাম কৰি পোৱা নাই, আমি জাতীয়তাবাদী মানুহ, আমি জয় অসম কোৱা মানুহ, আৰু এখন যুদ্ধ হ'ব। সম্প্ৰতি ৰাইজৰ দলৰ একাংশ বিষয়ববীয়াই এখন নৈশ বাছ আবদ্ধ কৰা কেন্দ্ৰ কৰি তীব্ৰতৰ হৈ উঠিছে ৰাইজৰ দল আৰু লাচিত সেনাৰ মাজৰ সংঘাত। এই সংঘাত এতিয়া সম্প্ৰসাৰিত হৈছে ৰাজনীতিৰ পথাৰলৈ, যাৰ বাবে কৃষক মুক্তিৰ দৰে ৰাজনৈতিক দল গঠন কৰি ৰাজনীতিৰ পথাৰত খোজ দিবলৈ সাজু হৈ উঠিছে বীৰ লাচিত সেনা। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। শিৱসাগৰত এখন যুদ্ধ হ'ব। মই মোৰ সৈনিকক মাৰ খাব দিব নোৱাৰো, আৰু যদি যুদ্ধ হয় আৰু কথাবিলাক কি খালি পিছফালৰ পৰা হ'ব নালাগে। আমি লাল চালাম কৰি পোৱা নাই, আমি জাতীয়তাবাদী মানুহ, আমি জয় অসম কোৱা মানুহ, আৰু এখন যুদ্ধ হ'ব। সমূহ সমৰত নামিব দুই আঞ্চলিক ৰাজনৈতিক দল, লাচিত সেনাই গঠন কৰিব ৰাজনৈতিক দল। 2026ৰ বিধানসভা নিৰ্বাচনৰ এবছৰ পূৰ্বেই আত্মপ্ৰকাশ কৰিব আঞ্চলিক ৰাজনৈতিক দলটোৱে। শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ সৈতে সংঘাত তীব্ৰতৰ হৈছে শৃংখল চলিহাৰ। অখিলৰ সৈতে যুদ্ধত অৱতীৰ্ণ হবলৈ সমৰ সজ্জা প্ৰস্তুতত ব্যস্ত হৈ পৰিছে শৃংখল চলিহা। 2021ৰ নিৰ্বাচনত ৰাইজৰ দলৰ প্ৰতি বীৰ লাচিত সেনাই আগবঢ়োৱাৰ সহায়ৰ কথা পাহৰিলে অখিল গগৈয়ে, যাৰ ফলশ্ৰুতিত ৰাজনৈতিক দল গঠন কৰি অখিল গগৈৰ বিৰুদ্ধে প্ৰতিশোধ ল'বলৈ সাজু বীৰ লাচিত সেনা। অখিল গগৈয়ে 2021ৰ পৰা আজিলৈকে এটা কথা স্বীকাৰ নকৰিলে যে বীৰ লাচিত সেনাই অখিল গগৈক জিকাইছিলে। বীৰ লাচিত সেনাৰ লগত এটা সংঘাত কৰিব লৈছে ৰাইজৰ দলে। সংঘাতটো আমাৰ হ'ব লাগিছিলে বিজেপিৰ লগত, আমাৰ সংঘাতটো হৈছে ৰাইজৰ দলৰ লগত। কালি অখিল গগৈ পিয়ে আমাৰ ল'ৰা গাড়ী ৰখাই পেলাই তাৰ ঘৰ নাহক এতিয়া, সি শিৱসাগৰ টাউনত আহি পেলাই গাড়ী ৰখাই সি কৈছে তাক ক্ষমা নোখোজালৈকে গাড়ী যাব নোৱাৰে। এতিয়া আমাৰ সৈনিকক কোনোবাই প্ৰহাৰ কৰিবলৈ আহিব, আমি বহি থাকিম, এইটো বস্তু নহ'ব ন? আৰু যদি যুদ্ধ হয় আৰু কথাবিলাক কি খালি পিছফালৰ পৰা হ'ব নালাগে। আমি লাল চালাম কৰি পোৱা নাই, আমি জাতীয়তাবাদী মানুহ, আমি জয় অসম কোৱা মানুহ, আৰু এখন যুদ্ধ হ'ব। সম্প্ৰতি ৰাইজৰ দলৰ একাংশ বিষয়ববীয়াই এখন নৈশ বাছ আবদ্ধ কৰা কেন্দ্ৰ কৰি তীব্ৰতৰ হৈ উঠিছে ৰাইজৰ দল আৰু লাচিত সেনাৰ মাজৰ সংঘাত। এই সংঘাত এতিয়া সম্প্ৰসাৰিত হৈছে ৰাজনীতিৰ পথাৰলৈ, যাৰ বাবে কৃষক মুক্তিৰ দৰে ৰাজনৈতিক দল গঠন কৰি ৰাজনীতিৰ পথাৰত খোজ দিবলৈ সাজু হৈ উঠিছে বীৰ লাচিত সেনা। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।